ঢেকিয়াজুলি শিশু উন্নয়ন প্রকল্পৰ উদ্যোগত পোষণ পখুৱাৰ অনুষ্ঠান, পোষণ আহাৰৰ প্ৰতিযোগিতামূলক প্ৰদৰ্শনী, সজাগতা সভা আৰু সমদলৰ আয়োজন। শোণিতপুৰৰ ঢেকিয়াজুলিৰ পৰা মাধুৰ্য নাথৰ প্ৰতিবেদন। সমগ্র রাজ্যৰ লগতে শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ ভিন্ন প্ৰান্ততো শিশু উন্নয়ন প্ৰকল্পৰ উদ্যোগত পোষণ পখুৱাৰ একাধিক অনুষ্ঠান অনুষ্ঠিত হৈ আহিছে। সেই উপলক্ষে 20 মাৰ্চৰ পৰা 1 এপ্ৰিললৈ উক্ত কাৰ্যসূচী সম্পন্ন কৰা হ'ব। পৰিপুষ্টিগত সুস্থতাৰ বাবে মিলেটৰ জনপ্ৰিয়তাকৰণ, ৰাজ্যজুৰি সুস্থ শিশু প্ৰতিযোগিতাৰ আয়োজন আৰু সক্ষম অংগনবাদী কেন্দ্ৰৰ জনপ্ৰিয়কৰণৰ লক্ষ্যৰে এই কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। ইতিমধ্যে ঢেকিয়াজুলি শিশু উন্নয়ন প্রকল্পে 21 মাৰ্চত পানবাড়ী দুর্গা মন্দির প্রাঙ্গণত শ্রী অন্নর উপর সজাগতা সভা অনুষ্ঠিত করে। 23 মাৰ্চত শহীদ নগরে ঢেকিয়াজুলিত পোষণ পখুৱাৰ উদযাপনের অংশ হিসাবে সজাগতা সমদল উলিওয়া হয়। ঢেকিয়াজুলি সংসদ শিশু উন্নয়ন প্রকল্প বিষয়ের কার্যালয়ের পর আরম্ভ করে নগরের ভিন্ন প্রান্তত পরিভ্রমণের জড়িয়ে রাইজর মাজত সজাগতা সৃষ্টির প্রয়াগ করা এই রেলিটো প্রকল্প বিষয়া নিবেদিতা চৌধুরী মুক্তি করে। একদরে সিদিনাই মিছামারি গরুবন্ধাত বাঁ বেড়া, মিছামারি ঠেলামরা আর বামুনপুখুরী চক্র ভিত্তিক পোষণ আহাৰ প্রদর্শনীর প্রতিযোগিতার কার্যসূচী রূপায়িত হয়। সিফালে 24 মাৰ্চত চিৰাজুলিৰ সমূহীয়া ভৱনত পোষণ পখুৱাৰ সৈতে সংগতি ৰাখি পোষণ খাদ্য প্ৰদৰ্শনী আৰু প্ৰতিযোগিতাৰ অনুষ্ঠান ফুটপৰা, ঢেকিয়াজুলি ৱাৰ্ড, মাছৰোমাৰী আৰু অমিয়পুৰ চক্ৰৰ ভিত্তিত সফলতাৰে আয়োজিত হয়। নিউজ ডেস্ক ৰিপৰ্ট, অল আসাম নিউজ 30। উপস্থিত ব্যক্তিলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি আমাৰ সংগত শিশু উন্নয়ন প্ৰকল্প ঢেকিয়াজুলি শাখাৰ আমাৰ মূল প্ৰকল্প বিষয়া বাইদেউ নিবেদিতা চৌধুৰী বাইদেউ অনুপস্থিত। মই এই অনুষ্ঠানটোলৈ আমাৰ মুখ্য শিক্ষিকাসকল বাইদেউসকলৰ লগত একেলগে আহিছোঁ। আৰু আজি আমাৰ এই অনুষ্ঠানৰ মুখ্য উদ্দেশ্য আছিলে যে আমাৰ খাদ্য পৰিচয় কৰি দিয়া ৰেচিপি কম্পিটিশ্যন। এই ৰেচিপি কম্পিটিশ্যনত আমাৰ চাৰিটা চেক্টৰে আজি ইয়াত ৰেচিপি প্ৰদৰ্শন কৰিছে, খাদ্য সামগ্ৰী প্ৰদৰ্শন কৰিছে। আৰু এইবাৰ আমাৰ পোষণ পখুৱাত আমাৰ এটাই উদ্দেশ্য আছিল যে আঁহযুক্ত খাদ্য, যিটো মিলেট খাদ্য বুলি কয়, এই মিলেটৰ ওপৰত আমি চিনা পৰিচয় কৰি দিয়াৰ লগতে সমাজলৈ মিলেটৰ যি মানে খাদ্যৰ তাৰ উপকাৰিতা